সকলো ছাত্ৰ ছাত্ৰীলৈকে মৰম আৰু শুভকামনা জনাই আবৃত্তি কৰিবলৈ লৈছোঁ এটি অতি জনপ্ৰিয় অসমীয়া কবিতা। এই কবিতাটিৰ আবৃত্তি খুব সঘনে ছাত্ৰ ছাত্ৰীসকলে কৰা দেখিবলৈ পাওঁ, শুনিবলৈ পাওঁ আৰু এই কবিতাটি প্ৰতিযোগিতাৰ বাবেও বহুতবাৰ নিৰ্বাচিত কৰা হয়। কিন্তু ইমান সুন্দৰ কবিতাটি সম্যক উপস্থাপন, আবেগৰ পৰিমিত ব্যৱহাৰ আৰু আবৃত্তিৰ বৈশিষ্ট্যৰে সম্পূৰ্ণকৈ তুলি ধৰিব নোৱাৰাৰ বাবেই কোনোবা সময়ত কবিতাটোৰ অৰ্থ অকণমান হ'লেও হেৰাই যায় বা আবৃত্তিৰ উপস্থাপনত অকণমান ত্ৰুটি ৰৈ যায়। ছাত্ৰ ছাত্ৰীসকলৰ বাবে আগবঢ়াই দিছোঁ, অকণমান প্ৰয়াস কৰিছোঁ আৰু আগবঢ়াই দিছোঁ সুগন্ধি পখিলাৰ কবি হীৰেণ ভট্টাচাৰ্যদেৱৰ যুগমীয়া কবিতা মোৰ দেশ। মোৰ প্ৰাণৰো প্ৰাণৰ, মোৰ গানৰো গানৰ মোৰ দেশ। মোৰ প্ৰতিটো কামে, মোৰ প্ৰতিটো চিন্তাই এই দেশৰ বুকুত ৰচে শইচ সোণোৱালী ভৱিষ্যতৰ সপোন। মোৰ জীৱনৰ আহে আহে, মোৰ যৌৱনৰ কোঁহে কোঁহে সেই সপোনৰ কলৰল। দেশে দেশে দেশ আছে, এনে বহু দেশৰ অৰঙে দৰঙে মই ঘূৰিছোঁ। বহু বন্ধুৰ সতে হাতে হাতে হাত ধৰি ফুৰিছোঁ। কেতিয়াবা সাগৰ পাৰত, কেতিয়াবা খেজুৰ তলত, নতুবা পাহাৰ তুলিত খন্তেক জিৰাইছোঁ। বন্ধুৰ সতে প্ৰাণ খুলি প্ৰাণৰ কথা পাতিছোঁ। তাৰ পাছত আকৌ আৰম্ভ কৰিছোঁ নতুন যাত্ৰা। এনে বহু যাত্ৰাৰ শেষ মোৰ দেশ, যাৰ বুকুৰ উমে মোক দিছে ভালপোৱাৰ আনন্দ, যৌৱনৰ প্ৰাচুৰ্য, জীৱনৰ নতুন অৰ্থ। এই দেশৰ প্ৰতিটো পুৱাই মোলৈ লুকাই আনে ঐশ্বৰ্যৰ বিপুল সম্ভাৰ। প্ৰতিটো সন্ধিয়াই বৈ আনে স্নিগ্ধ ফুলৰ সুবাস। প্ৰতিটো ঋতুৱে মোক দি যায় জীৱনৰ আশীৰ্বাদ। এই দেশৰ বাবে মই জীয়াই আছোঁ, এই দেশৰ বাবে মই জীয়াই থাকিবলৈ মৰণ পণ কৰিছোঁ। ৰণুৱা বনোৱা হালোৱা এই সকলোৰে মাজত মই আছোঁ মোৰ দেশৰ বাবে। অনৈক্যৰ মাজত ঐক্য হৈ, বিৰোধৰ মাজত সংহতিৰ সম্ভাৱনা হৈ মই আছোঁ। জীৱনে মৰণে শয়নে সপোনে এই দেশৰ আহ্বান মই শুনিছোঁ। শত্ৰু মিত্ৰ সকলোকে মই চিনিছোঁ, সিহঁতৰ অন্তৰ মই বিশ্বাসেৰে জিনিছোঁ। শান্তিৰ চৰাই জুৰিক আজলি ভৰাই মই দিছোঁ ভঁৰালৰ এমুঠি ধান, পৰাণৰ একোটি গান, আৰুতো মোৰ একো নাই। মোৰ দেশ, মোৰ কল্লোলিত সপোনৰ উত্তাল তৰংগই মোক লৈ যায় গভীৰৰ পৰা গভীৰতৰলৈ, আদৰ্শৰ কঠিন পৰ্বত মূললৈ। ধন্যবাদ।